Hello friends, Agatam Zonaisu, JB Studio YouTube channel Lui. Zwa dos tarike, BA, BSc, BCom second semester. Result to bote sabo poranai, aru bote nizor get chitcon download koryo poranai. So moi aji eite video tor zoriote. Result to keneko sabo aru great chitcon keneko download koribo. Hompuno process kini dehoyasu. Kebol tumaloke video to hompunoko saitakiba. Result to Saborave Protomote Tumaloke Zikunata web browser open kori a search bar guportal.in bully type kori search koriba. Search korar logeloke enekoeta pes ahibo arumoi results are linked to description box or didim tumaloke description box or go link to click koriba. Link to click korar pisotu enekoa pes tumaloke dehababa tar pisot tumaloke tololo scroll down koriba. Scroll down korar pisot tumaloke yate dekha paba GU results buli tat click koriba tat click korar pisot eneko eta page ahibo tat tumaloke academic year to select koriba 2019-20 tar pisot tumaloke select course to select koriba UG buli undergraduate buli तार पिसोट तुमलोके फैकल्टी टू सिलेक्ट करलो करিবো পারা ন করলো নাই যদি फैकल्टी टू सिलेक्ट करा যদি আর্টস বুলি সিলেক্ট করা তেতেলে কেবল আর্টসৰ রিজাল্ট খিনি আহিব যদি কমার্স সিলেক্ট করা তেতেলে অকল কমার্সৰ রিজাল্ট খিনি আহিব আৰু যদি সায়েন্স সিলেক্ট করা তেতেলে অকল সায়েন্সৰ রিজাল্ট খিনি আহিব সো যদি এটো সিলেক্ট নকৰে তেতেলে আর্টস কমার্স সায়েন্স সকলোখিনি রিজাল্ট বিলাক আহিব ইয়াতে Select korar pisot tumaloke tololo scroll down koriba. Scroll down korar pisot tumaloke yate dekhaba kior kior result dise tumaloke sai loba yate BA major second sem BA regular second sem BSc major second sem BSc regular second sem BCom major second sem BCom regular second sem aru jodi tumaloke BS BA pori ase আৰু মেজৰ আছে তেতিয়ালে তোমালোকে ইয়াতে সিলেক্ট কৰক আৰু যদি মেজৰ নাই তেতিয়ালে তোমালোকে ৰেগুলাৰত সিলেক্ট কৰক আৰু যদি বিএসসিৰ ষ্টুডেন্ট হয় তোমালোকে আৰু যদি মেজৰ আছে তেতিয়ালে বিএসসি হনছত সিলেক্ট কৰক আৰু যদি মেজৰ নাই তেতিয়ালে এই ৰেগুলাৰত সিলেক্ট কৰক আৰু যদি তোমালোকে বিকম পঢ়ি আছে আৰু যদি মেজৰ আছে তেতিয়ালে বিকম হনছত সিলেক্ট কৰক আৰু যদি মেজৰ নাই তেতিয়াহলে বিকম ৰেগুলাৰত সিলেক্ট কৰক মই তোমালোকক এটা সিলেক্ট কৰি দেখুৱাই আছো মই বিএ ৰেগুলাৰ সেকেন্ড সেমটো সিলেক্ট কৰি দেখুৱাই আছো সিলেক্ট কৰাৰ পিছত এনেকুৱা এটা পেজ আহিব তাৰ পিছত তোমালোকে ইয়াতে নিজৰ ৰোল নম্বৰটো টাইপ কৰিবা যদি তোমালোকে ইয়াতে বিএ সিলেক্ট কৰে তেতিয়াহলে প্ৰথম তোমালোকে ইউএ বুলি লিখিব লাগিব আৰু যদি বিএসসি সিলেক্ট কৰে তেতিয়াহলে তোমালোকে ইউএস বুলি লিখিব লাগিব আৰু যদি বিকম সিলেক্ট কৰে তেতিয়াহলে ইউসি বুলি লিখিব লাগিব প্ৰথমতে মই তোমালোকক লিখি দেখুৱাই দিছো যেতু মই বিএ সিলেক্ট কৰিছো তাৰ প্ৰথমতে মই ইউএ বুলি লিখিব লাগিব কেপিটেল লেটাৰৰ ইউএ তাৰ পিছত এডমিটত যেনেকৈ আছে তেনেকৈ ৰোল নম্বৰটো টাইপ কৰিব লাগিব ইউএৰ পিছত ডেছ দিবা তাৰ পিছত 191 আকৌ ডেছ তাৰ পিছত চেণ্টাৰ কোডটো দিবা 036 ডেছ তাৰ পিছত নিজৰ ৰোল নম্বৰটো টাইপ কৰিবা তাৰ পিছত তোমালোকে এই কাখৰ এই কেপচা কোডটো প্লাস কৰি যিমান হয় সেইটো ইয়াতে টাইপ কৰিবা টাইপ কৰি তোমালোকে গেট ৰিজাল্টত ক্লিক কৰিবা গেট ৰিজাল্টত ক্লিক কৰাৰ পিছত তোমালোকে ইয়াতে চাবা ইয়াতে ডাউনলোডিং বুলি দেখুৱাব তাৰ পিছত ডাউনলোড কমপ্লিট হোৱাৰ পিছত এই ৰাইট চিনটো ইয়াতে দেখুৱাব বহুতো ষ্টুডেণ্টে এইটো ডাউনলোড হোৱাৰ পিছত এইটো পেজৰ পৰা বেক হৈ আহে তাৰ পিছত মেমৰিত চায় চোৱাৰ পিছত সেইটো মেমৰি ডাউনলোড হৈ থাকে কিন্তু
সেই ফাইলটো চাব নোৱাৰে। সেইটো কেনেকৈ চাই মই তোমালোকক দেখুৱাইছোঁ। সেইটো ডাউনলোড হোৱাৰ পিছত তোমালোকে বেক হৈ নাযাবা, এই অপেনত ক্লিক কৰক। অপেনত ক্লিক কৰাৰ পিছত তোমালোকে গ্ৰেড শ্বীটখন চাব পাৰিবা এনেকৈ। তাৰপিছত তোমালোকে এই যিটো থ্ৰী ডট আছে তাত ক্লিক কৰিবা। থ্ৰী ডটত ক্লিক কৰাৰ পিছত তোমালোকে যিটো প্ৰিণ্ট বুলি আছে তাত ক্লিক কৰিবা। প্ৰিণ্টত ক্লিক কৰাৰ পিছত এনেকৈ আহিব। তাৰপিছত তোমালোকে এই যিটো PDF বুলি আছে তাত ক্লিক কৰিবা। PDFত ক্লিক কৰাৰ পিছত তোমালোকে এই ছেভত ক্লিক কৰিবা। ছেভত ক্লিক কৰাৰ লগে লগে তোমালোকৰ যিটো গ্ৰেড শ্বীটৰ PDF ফাইল সেইটো ছেভ হৈ যাব। আজিলৈ ভিডিঅ'টো এইখিনিয়ে। ভিডিঅ'টো চাই তোমালোকে কেনেকুৱা পালে নিশ্চয় মতামত জনাব। আৰু এই চেনেলটো যদি তোমালোকে নতুনকৈ আহিছে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অন কৰি ৰাখিব। তো নতুন এটা ভিডিঅ' তোমালোকক পুনৰ লগ পাম। তো আজিলৈ ধন্যবাদ।